আৰু এতিয়া ষ্টেজত প্ৰথমতেতো ক'ব বিচাৰিম চবতকৈ ডাঙৰ এটি ধন্যবাদ দিব বিচাৰিম মই আমাৰ সকলোৰে প্ৰিয় পংকজ বৰুৱা, মোৰ ভাতৃ, মোৰ দাদা। তেখেতে দেখা এটা সপোন, আচলতে এই জন্মদিনটো যিটো আমি অনুষ্ঠান ৰাখিছোঁ আজি, এইটো এটা সপোন আছিলে আৰু ইমান ডাঙৰকৈ দেখা সপোনো নাছিলে, এইটো এটা সৰুকৈ দেখাহে সপোন আছিলে। যিহেতু দাদাই দেখিছিলে আৰু দাদাই সেই সপোনটোত মোকো টানি লৈ গ'ল। আমি দুজন মিলি পিনি সপোনটো একেলগে দেখাগতে হ'ল আচলতে। আৰু যিমান যি পাৰিলোঁ, যেনেকৈ পাৰিলোঁ কৰিলোঁ। আমাৰ লগত আৰু দুজনমান মোৰ লগৰ হওক বা আমাৰ জ্যেষ্ঠ দুজনমান দাদা হওক, সকলোৱে মিলি পিনি সহায় কৰিছে। আমাৰ ছাৰহঁতেও বহুতখিনি সহায় কৰিছে, তাৰ বাবে আমি ধন্যবাদ জনাব বিচাৰিম। আৰু পৰিৱেশটো যিমান পাৰিছোঁ ধুনীয়া কৰিবলৈ চেষ্টা কৰিছোঁ। আপোনালোকে যাতে আহোঁতে চাগে দেখিছে, একদম প্ৰথমৰ পৰাই আমি জুবিন দাৰ ফটোৰ সৈতে ডাইলগখিনিৰ পৰা ষ্টাৰ্ট কৰিছোঁ। প্ৰথমতে জুবিন দাৰ এখন ডেকা কালৰ ফটো, তাৰ তলত লিখা আছে জুবিন দাৰ আটাইতকৈ ডাঙৰ ডাইলগ, ইউকেলিপ্টাছ গছৰ দৰে ওখ হ'ব বিচাৰোঁ মই। দাদা নিজেও ইউকেলিপ্টাছ গছৰ দৰে ওখ হ'ল আৰু আমাৰ অসমখনকো ইউকেলিপ্টাছ গছৰ দৰে ওখ কৰি থৈ গ'ল। তাৰপিছতে মই দাদাৰ এখন ফটো দিছোঁ, য'ত দাদা গৰিমা বৌৰ লগত আছে। তাত লিখি থৈ গৈছে আই এম লাইক ৱাটাৰ। দাদাই লিখিছে আই এম লাইক ৱাটাৰ বাট চি ইজ আৰ্থ, অনলি চি কেন এবজৰ্ব মি। তাৰপিছত মই দেউতাৰ লগত, তেখেতৰ দেউতাকৰ লগত এখন ফটো ৰাখিছোঁ, য'ত লিখিছোঁ আছাম ইজ ফেমাছ ফৰ টি, ৰাইনো এণ্ড জুবিন গাৰ্গ। তাৰপিছতে আমি এলবাম ৰাখিছোঁ, প্ৰথম এলবাম দাদাৰ, যিহেতু দাদা সেইখন এলবামৰ পৰাই বিশিষ্ট হ'ল আৰু জনাজাত হ'ল, অনামিকা। তাৰপিছত আছে আমাৰ দ্বিতীয়খন এলবাম মায়া। তাৰপিছত পোষ্টাৰ দুখনমান ৰাখিছোঁ, যিহেতু ৰৈ ৰৈ বিনালে চাগে সকলো চাবলৈ গৈছে, যোন নাই যোৱা চাগে যাব। ৰৈ ৰৈ বিনালে এটা ডাইলগ, যাৰ পৰা তুমি একো শিকিব নোৱাৰা তাক কেতিয়াও ছাৰ বুলি নামাতিবা। আৰু এইপিনে এখন ঈশ্বৰ পুত্ৰ, সকলোৱে চাগে দেখিছে, এইখিনি চব আমি মিলি পিনি কৰিছোঁ। কেনেকুৱা হৈছে নাজানো, সকলোৱে চাগে ভাল পাইছে। এতিয়া মই মোৰ কবিতা আবৃত্তি কৰিবলৈ লৈছোঁ, ট্ৰেকটো দিম। শৰতৰে এটি ৰাতিত আজি তুমি এক পপীয়া তৰা, আবেগৰ হৃদয়ত আজি তুমি যেন ঘানেৰে ভৰা। নাহৰ পাতৰ আৰে আৰে আজি তুমি আমাক সুখী কৰা, চকু পানীৰ মাজেৰে আজি তুমি দুখ হৈ ভৰি পৰা। তুমি দিয়া আদৰ্শ আজি শিক্ষা হৈছে, মায়াবিনী গীতটি এক প্ৰাৰ্থনা হৈছে। তুমি নথকাৰ অনুভৱ আজি দুখ হৈ ভৰি পৰিছে, চকুলোৰে মালা গথা গানত আজি চকু পানী বৈছে। জীৱনৰ ৰংবোৰেও চোন লুকাবাকু খেলিছে, সাগৰৰ মাজত আমাৰ সোণে হেনো মুক্তি পাইছে। তোমাৰ কথা আজি সঁচাকেই আমাক আমনি কৰিছে, মুগ্ধ হিয়াত জ্বলি জ্বলি মাথো চাইহে ৰৈছে। তুমি সদায় আমাৰ প্ৰাণত জীয়াই ৰবা দাদা, তুমি অবিহনে আজি আমি সকলোবোৰ আধা। তোমাৰ কথা চিৰদিনে আছিলে চিধা, তুমি নাই বাবে আমাৰ সকলোৰে মন আজি এক ব্যথা। তুমি নাই বাবে আমাৰ সকলোৰে প্ৰাণ আজি এক ব্যথা। জয় জুবিন দা, সকলোৱে কওক জয় জুবিন দা, জয় জুবিন দা, জয় জুবিন দা। ধন্যবাদ।